মুম্বাইৰ পৰা মই কেৰালা গুচি গ'লো সিধা নাৰিকলৰ বেপাৰ কি হেয়াৰ অইল ইউজ কৰে এনে হৰিছে ও হেই নাৰিকল তেলে খাওঁ এই কোকোনাট এটা দি দে না দি দিম ঐ ঐ ঐ ঐ ঐ ঐ ৰাসন ৰ মই আকৌ ফিল মই দেখিলে তুমি এয়া দেখোন আমাৰ এখেতৰ কাপোৰ মই দত্ত ইয়েছ ইউ আৰ দত্ত আচলতে তহঁত দুইটাই ধূৰ্ত আৰু একে পাঁচৰে এতিয়া মই দুইটাৰে উলিয়াম মূত্ৰ বাহ বঢ়িয়া মূত্ৰ ঘৰৰ ভিতৰত সাংঘাতিক কিবা এটা হৈছে কোনোবা পলাইছে কি হল চাওকচোন মা ঘৰ এখনত মানে সদায় সাংঘাতিক কিবা এটাই হৈ থাকে এওঁ মূৰত মানে সেই ভ্ৰম সোমালে আমাৰ সেই হৰমোহন বোলাটোৱে কি ক'লে মই বোলে ৰাতিপুৱা জগিং কৰিবলৈ নাযাওঁ সেই কৃষ্ণৰ লগত বোলে ছোৱালী চাবলৈ যাওঁ এক মিনিট দেই দেউতা ক'লে গ'লে আৰু লাষ্ট পাইছে আৰু লাষ্ট দিম এই নিদিব আপুনি যদি দেউতা সন্দেহ কৰে আমাৰবোৰৰ কি হ'ব মাই কেতেকেইজনীক এৰি থৈ মই ইয়াত আছোঁ তাই জানো মোক সন্দেহ কৰ নাম লৈছো তাই ফোন কৰিছে কোৱা অঁ কেতিয়া যাব লাগিব অঁ অঁ যাম অঁ কি হ'ল গোবিন্দ গহীন হৈ গ'লা দেখোন মই মানে মা এইকেইদিনতে ঘৰলৈ যাব লাগিব অঁ কেতেকেই গিৰিয়েকৰ শ্ৰাদ্ধ কি কেতেকে গিৰিয়েকৰ এইবোৰ বহুত কথা মাই কিন্তু তই নাৰিকলৰ বেপাৰটো কৰি থকা হ'লে ভাল আছিল বুজিছ তাকেও আধা পাগলটোৱে মোক বৰবাদ কৰি দিলেও কালি কমখন জ্বলাইছে সি মোক তাৰ জ্বলনিত মই আকৌ অসমেই গুচি যাব লাগিব যেন মই অসমেই যাওঁগে নেকি অনা সেইটোৱে ক'ৰ পৰা ওলালি তই কাম এটা কৰিবলৈ দিলে ভালকে কৰিব নোৱাৰো কাম এই কৰিব পাৰিব লাগিব নহয় এই পাগল মুখাৰ পৰা বুজিছেনে চুৰ কৰিবলৈ যাওঁ সেইসোপে মোক বাচন ধুবলৈ লগাই বুজিছেনে ক এই এইটো ঘৰৰ আচল মালিক ক'ৰবাৰ খং ক'ৰবাৰ ওপৰত উঠাই দিম কিন্তু তাত জপা মোক বুলি কয় নেকি ন আৰু মুখখনকে জপা আই খুৰা ই কোন ই ই আকৌ আমাৰ এই মই কৈ দিওঁ নিজৰটো নিজে কোৱা ভাল ক মই মানে বাবলো চোৰ প্ৰফেচনেল ফুল প্ৰফেচনেল খুৰা চোৰৰ লগত তোমাৰ কি কাম ঐ ইয়াৰ লগত কাম তহঁতৰ ঘৰখনত যে বহিৰাগত সোপা সোমাল মই সিহঁতক বাহিৰ কৰিবলৈ ইয়াক ভিতৰলৈ সোমাও ঐ এইটো গৈ ডাইনিঙত ভাত ভাত লাগিল কেতিয়াবা গৈ পেলাই দেখিবিগে প্ৰেচাৰ কুকাৰ ধুই আছে খোৱা বাচনটো আকৌ হাততে নহয় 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 মই মানুহটো মানে স্পাইডাৰমেন বস্তু হাতত লাগি ঠেকে চাই তোক মই মকৰা জলত ওলমাই থম গম পাই যাবি আজি পাতৰ পি এছ অ' হৈ গলি যা ইয়াৰ মতলব পাৰ্চনেল চিকিউৰিটি গাৰ্ড গাৰ্ড নহয়ও পি এছ অ' অফিচাৰ এডাল আজিৰ পৰা বল এবাৰ পৰা সেই গোপাল নে ভূপাল সেইটোৱে যদি মোক পিটিবলৈ আহে তই কিন্তু পিটিখন পাতি দিব লাগিব সি আকৌ পইচাতহে লাগি আছে আৰু পইচা বাদ দে তই কামটো কৰি দে তলৰ ডালটোক দিয়ে ক'ৰ তলৰ ডাল হে তেৰিও বিল্ডিঙৰ তলৰ ডালৰ কথা কৈছো গ্ৰাউণ্ড ফ্ল'ৰ হবলৈ কিটো আছে আৰু চৰিত্ৰহীন বুলি মিডিয়াত খবৰ দি দিয়া কাৰ চিন মাৰি মাৰি নিউজত দেখুৱাব ভাল লাগিব তেতিয়া সেইটো বাৰু পিছতো কৰিম এতিয়া জিয়াৰ ককায়েকৰ কথাহে সুধিছো সঁচাকৈ খবৰ দিবা নেকি
কামবোৰ এনেকুৱা হৈ থাকিলে দিম। আৰে জানকি, তুমি মোক আজিও বুজি নাপালা। ডেকা বয়সত তোমাৰ বাহিৰে মই বেলেগক নাচালো, এতিয়া এই বয়সত চামনে? মতা মানুহৰ একো বিশ্বাস নাই, সেইবিলাক বাদ দিয়ক। আগতে কওক, এই জানৰ কি হ'ব? জান কোন জান? এতিয়া মোৰ কথা কৈ কৈ নিজৰে জান ওলালগে হে? চোৰহে চোৰৰ ঠেং দেখে। জান মানে মই এই জিয়াৰ ককায়েকৰ কথা কৈছো, বেছি নকৰিব। কি হ'বগৈ সেইটো কওক। ঘৰটোৰ পৰা আমাক উলিয়াই পঠাব নেকি? কেতিয়াও নপঠিয়াও। এইছে কৈছে হ'গা যে মাত্ৰ এই ঘৰখনত সকলো মোৰ মতেই হ'ব লাগিব, সকলো মোৰ মতে চলিব লাগিব। তোমাৰ মতে চলিব বাৰু, পিছে এইটো? মই দাদা পিচিঅ, পিএছও। পিএছও পিএছও মানে ছিকিউৰিটি গাৰ্ড, ছিকিউৰিটি অফিচাৰ। পিএছওটো বাৰু মই বুজিলো, কিন্তু কালিৰ পৰা যে তই একেযোৰ কাপোৰকে পিন্ধি আছ, কিয়? আপোনাৰ লং পেণ্টা চুকতে চুকবলৈ দিছিলে। মোৰ পেণ্টটো তোৰ কঁকাললৈ হ'ব জানো? ৰছী মাৰি পিন্ধিলোহেঁতেন, তেতিয়া পুলিচ মাতিবলৈহে ওলাইছিলে। ইমান নিৰ্দয়ী পাখান মানুহটো, এই আমাক খুইদৰ নিচিনা হ'ব নোৱাৰে হা? ইমান ভাল মানুহগৰাকী। চাহ একাপ খাবা? খাম। মাজে বাটৰ লগ পাইছোঁ তাক, মই সপোনতো ভবা নাই হেৰো তোমাৰ দাদা বুলি। দুইজনৰ দেখোন মুখৰ গঢ়টো কিবা নিমিলে। তোমাৰ মুখখনত কিবা মই লাবণ্য এটা পাওঁ, তাৰ মুখখনতহে লাবণ্যটো নাপাওঁ। তাৰ কথাবোৰৰ পৰা সি মোৰ দাদা দাদা লাগিছিল। এনেই তাৰ সৰুকালৰ কিবা ফটো চটো নাই নেকি তোমাৰ? এই পুৰণা ঘৰত কিবা ফটো আছিল, কিন্তু আগৰ ফটোবোৰ জ্বলি যায় যে। মুম্বাই দাদাক সোধাচোন, কিজানি কিবা ফটো চটো আছে। সি মোৰ নিজৰ দাদা নহয় নহয়, জেঠাই ল'ৰাহে। হয় নেকি? তোমাৰ একোৱে মনত নাই নে ভাবিজি? আকৌনো কি ভাবিজি ভাবিজি লগালে আপুনি? আহি গ'ল। মনত নাই, সৰু আছিলো যে, কিন্তু দেউতাই যে তাক পিটিছিল সেইটো মোৰ ভালকৈ মনত আছে। আৰু সি মস্ত গাধ আছিল। কিবা গাত দাগ চাগ মনত আছে নে? হাতে মুখে দাগ যে থাকে। একেবাৰে মনত পৰা নাই ও। কিন্তু দাদা, এই আমাৰ হৰমোহন খুৰাৰ পৰা গোটেই খবৰখিনি পাইছে নেকি বাৰু? 100% শুদ্ধ, 99% কীটাণু মৰাৰ গেৰাণ্টি যে দিয়ে কোনোবাই, এই গেৰাণ্টি ময়ো দিলোঁ। আজি ভাত নাপাবা বাবলু। আপুনি চাৰক লাগি চাৰকে ভাত নিদিওঁ বুলি কৈছে যে। ছাৰ যে এখন ঘৰৰ মালিক, সেই কথাটো এতিয়ালৈকে প্ৰমাণ হোৱা নাই। ভাগাল লাগছি বহুত, ইমান দেউচি পাগলা কৰিছি নলবাৰী পি। তোক নলবাৰীৰ পৰা কেতিয়া দৌৰালো মই? দৌৰা নাই, ভাগাল লাগছি বহুত ঘৰ লাগিছে। তাকে গেলি বলক। গছৰ ছাঁতে আছে, তইনো ছাতিডাল মেলি দিছ কি? এয়া চুইচটো বেয়া, এইটো বন্ধ নহয়। লোৱা, পাকঘৰ তাতহে আছে, চাহ তাত বনাবগৈ লাগিব। জানো, কালি তাত ভাত খাইছো নহয়। খাইছা? কেনেকুৱা পালা? মই বনাইছিলো। আপুনি? আপোনাৰ হাতত অন্নপূৰ্ণা আছে মা, চাওঁ হাতখন। আজি ভাত নাপাবা বাবলু। আপুনি চাৰক লাগি চাৰকে ভাত নিদিওঁ বুলি কৈছে যে। ছাৰ যে এখন ঘৰৰ মালিক, সেই কথাটো এতিয়ালৈকে প্ৰমাণ হোৱা নাই। এই তই এনেকে কেলে চাই আছ? এইছে কেছে হ'গা যে। মই এখন ঘৰৰ ল'ৰা, জিয়াৰ ককায়েক। প্ৰমাণ দিব লাগিব আৰু। লগে ভাগে যদি আহে মাত দিলে সি প্ৰথম মাত দিয়ক, মই কিয় মাত দিম? কি কাৰণে কাজিয়া লাগিছিলে মনত পোৱাহেঁতেন সুধিয়ে দিলোহেঁতেন।
সি বেয়াকৈ কৈছিলে নে নাই মনতো নপৰা হ'ল নহয়। তেওঁ মনত আছেনে নাই সোধো নে? মনত আছেনে সুধিয়ে দিওঁ, কাজিয়া কৰিবলৈ থল এটা পাম। হেৰি কি ক'বলৈ আছে ক'লেই হ'ল। মই কিয় ক'ম, বেলেগে ক'লেই হ'ল, বেলেগকৈয়ে ক'ম বুলি খুজিছিল। মই বয়সত ডাঙৰ, মই কিয় ক'ব লাগে আগতে? মই চেহেৰাত ডাঙৰ, বেয়া পাইছোঁ, বেয়া পালেও মোৰ একোডাল নাযায়। এই এই ৰ ৰ এই এই গোপাল ৰ। ও নৰিম দক দাদা। এই ৰ ৰ ৰ এইফালে। ও ইমান সময় মোৰ হাতত নাই দক দাদা। ৰ ৰ ভাগৰ লাগিছে অ, অলপ ৰখি দে। ভাগৰ লাগছি বহুত, ইমান দেউচি পাগলা কৰি দিছি নলবাৰীৰ পি। তোক নলবাৰীৰ পৰা কেতিয়া ধৰালো মই? দাউৰা নাই, ভাগৰ লাগছি বহুত, ঘৰ লাগিছে তাকে গেলি বলক বল। এ পাগলা কৰি দিব এ। আইঅ হা দাদা কি হ'ল এখনত আহক। এই একে চকী দেখোন ন, ও আঘাতৰ ফালটো মোৰ ভাল লাগে দক। পাগল কৰি দিবি এ তই, ভাগাল লাগছি বহুত, ভাগ লাগিছে উঠক। ক'ত ও আউডাৰ লাগব, আকৌ ক'ত দৌৰিব লাগিব? জালুকবাৰী গেলি কাৰ লগতো? হাও মোৰ লগত আহক। ঐ পাগল পলাবলৈ হৈছে, ৰখাইছিলি কেলৈ? ৰ ডাঙৰ সৰু নাচাম শেষত, কি বুলি ভাবিছে মোক? গাঁৱৰ মানুহে মোক গুণা মহৰ লগত ৰিজায়, চিকুণ কোন কোটা হয় চিনি পোৱা নাই। ঐ কাক দম দিছ এফালে এফালে? কি এইটো কাৰ গলি? মানুহৰ গলি হা? তোৰ মুণ্ডটো শকুন্তলা পেহীৰ গলি, ইয়াত কিহৰ হুলস্থুল? ইস গলি মে কিছি কো দাদাগিৰি নেহি চলেগা। এ এক মিনিট এক মিনিট, পেহী মানে ভূত খেদোৱা পেহীজনী আপুনি? অঁ ইয়েছ। সেইফালে যে গলি এটা গৈছে দেখিছে নহয়, সেই গলিটো দি মানুহ এটা গৈ আছে, অঁ গাত ভূত লাগিছে, একদম সন্মান নাজানে। ভূতৰ ডিকচনাৰীত এনেকুৱা কোনো সন্মানৰ কথা নাই। তাকে হেৰি ভূত খেদিব পৰা যাবনে? বিহলঙনি চিঙিয়ান ঢেকীয়াহে খাই, বিহলঙনিয়ে খজুৱাই, ভাল নহব। তোৰ মুণ্ডটো বকিয়ে চ, ব্যৱহাৰটো চা। বিহলঙনিৰে ভূত খেদো তাকেই কৈছো, বিহলঙনি লৈ বা হতৰ হতুৱাই বিহলঙনি আনি ভূত খেদাব আপুনি, বা বঢ়িয়া। শকুন্তলা পেহীৰ ষ্টাইলটো আনতকে অলপ সুকীয়া। বঢ়িয়া বঢ়িয়া, কৌতুলে চাওক। কি কি কৰে ইয়াতে? কমাৰ্চৰ কোনোবা প্লেয়াৰ আছে নেকি? নাই। তেতিয়াহ'লে মই কেলকুলেটৰ ইউজ কৰিব পাৰিম নেকি? নোৱাৰিবা। থেংক ইউ জে। দীপিকা পাডুকন কামত নাহিল যাদুকন, দিদিকান দীপিকা পাডুকন কামত নাহিল যাদুকন। পাৰিবনে খুৰা, ৰিয়েল হ'লে পৰা টান আছে। বা ইমান গাধ। এই ইয়াতে কমাৰ্চৰ কোনোবা প্লেয়াৰ আছে নেকি? নাই। তেতিয়াহ'লে মই কেলকুলেটৰ ইউজ কৰিব পাৰিম নেকি? নোৱাৰিবা। থেংক ইউ জে।
হৰা তুমি দেখিছো দুটাৰ আগতে গোটেই বেলাটো খাবা পঞ্চাশৰ পৰা চৈধ্য বিয়োগ কৰিব লাগে পঞ্চাশডাল আস্থানা চোন আৰু গোবিন্দ কি কৰা কিয় শিকাই দিছা অঁ ন মই মানে এক্সটাৰ্নেল হ'ব নোৱাৰিম অ' দাদা আপুনি চাই জলদি মই তোৰ বুঢ়ী মাৰ একে পাত চৰতে চৈধ্য ভুৱন দেখিবি গালত চৰ পৰিলে নমৰাকে আঠুকাৰ ব মোৰগাতে দুখ লাগিল তাহাঁতে চকু মুজি আছে প্ৰভু দেখিলা দিদি খান মন্ত্ৰটো কি আছিলে দীপিকা পাডুকন কামত নাহিল জাদুকন দিদি খান দীপিকা পাডুকন কামত নাহিল জাদুকন